নমস্কাৰ টাইম এইটৰ দৰ্শক সকললৈ এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। গোলাঘাটত এবাৰ ভৰি পৰিছে চোৰাং তেলৰ সৰবৰাহ আৰু চোৰাং তেলৰ অবৈধ ঘাটি এইবাৰ আৰক্ষীয়ে উৎখাত কৰা পৰিলক্ষিত হ'ল। আৰু গোলাঘাটত চোৰাং তেলৰ সৰবৰাহ চলি আহিছিল দীৰ্ঘদিন ধৰি আৰু তেল চোৰাং ব্যৱসায়ীয়ে চলাই আহিছিল অবৈধ বেহা। আৰু বিজিত বৰা নামৰ চোৰাং তেল ব্যৱসায়ীজনৰ ঘৰত অভিযান চলাইছিল আতৰ্কিতে আৰক্ষীয়ে। আৰু আৰক্ষীৰ অভিযানত ছজনকৈ তেলৰ চোৰাং ব্যৱসায়ী ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আৰু তেল ভৰ্তি 45টা ড্ৰাম আৰু AS05B2525 নম্বৰৰ এখন তেল ভৰ্তি টেংকাৰ জব্দ কৰিছে আৰক্ষীয়ে। আৰু গোপন সূত্ৰৰ পম খেদি আৰক্ষীয়ে অতৰ্কিতে চলাইছিল অভিযান। আৰু সম্প্ৰতি মূল অভিযুক্ত বিজিত বৰা পলাতক হৈ আছে বুলি জানিব পৰা গৈছে। আৰু ইফালে আব্দুল কাছিম, চিৰাজুদ্দিন আহমেদ, চতু বাউৰী, ৰিণ্টু বৰা আৰু সুৰেশ বাউৰী নামৰ এইকেইজন চোৰাং তেল ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আৰু সুৰেশ বাউৰী আৰু বিজয় ভূঞাক ইতিমধ্যে আটক কৰি জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। আৰক্ষীৰ প্ৰাথমিক তদন্তৰ পাছত আৰু অধিক তথ্য পোহৰলৈ অহাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। আৰু গোলাঘাটত দীৰ্ঘদিন ধৰি চোৰাং তেলৰ ব্যৱসায় চলাই আহিছিল একাংশ অবৈধ ব্যৱসায়ীয়ে। আৰু গোলাঘাটত চোৰাং তেলৰ সৰবৰাহ চলাই অহা এইকেইজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আৰু গোপন সূত্ৰৰ পম খেদি গোলাঘাট আৰক্ষীয়ে আতৰ্কিত চলাইছিল অভিযান। আৰু বিজিত বৰা নামৰ চোৰাং তেলৰ ব্যৱসায়ীজনৰ ঘৰত অভিযান চলাইছিল আৰক্ষীয়ে। আৰক্ষীৰ অভিযানত ছজনকৈ তেলৰ চোৰাং ব্যৱসায়ী ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আৰু তেল ভৰ্তি 45টা ড্ৰাম আৰু এখন তেল ভৰ্তি টেংকাৰো জব্দ কৰিছে আৰক্ষীয়ে। হাজাৰ হাজাৰ লিটাৰ চোৰাং তেল জব্দ কৰিছে গোলাঘাট আৰক্ষীয়ে আৰু ইতিমধ্যে তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে। পৰৱৰ্তী সময়ত তদন্ত প্ৰক্ৰিয়া শেষ হ'লে বহু তথ্য পোহৰলৈ অহাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। মন্তব্য আহি পৰিছে, টাইম এইটৰ দৰ্শকসকলক মন্তব্য শুনাইছোঁ। মই ছাৰ আগতে গম নাপাওঁ, একো আজিহে গম পাওঁ। কি গম পাইছে আজি আহি? এই দেখিছোঁ টেংকাখন ঘৰ মুখৰ আগতে আছে। কিমান দিন ধৰি কাৰবাৰটো কৰি আছে? কিমান দিন হৈছে মই গম নাপাওঁ। নিশা কৰে নেকি, ৰাতি ৰাতি কৰে নেকি, আছে দিনত নেদেখে? দিনত নেদেখোঁ। মানে চব মানে ক'ৰ পৰা আহে গাড়ীবোৰ গম পাই জানো? নাই নাই নাপাওঁ ছাৰ। কি কোনে কাৰবাৰটো কৰিছে বুলি গম পাইছে? এইজনৰ ঘৰৰ মানুহে কৰিছে। ঘৰ হয় কৰা নাই, কিন্তু গাড়ীখনত আমি 16,000 লিটাৰ পাইছোঁ আৰু ড্ৰামবিলাকত টোটেল কিমানটা ড্ৰাম 45 ড্ৰামত ফুল আছে, তো 23টা ড্ৰাম খালী আছে। তো আমাৰ কামখিনি কৰি থকা হৈছে আৰম্ভণি। মানুহ ধৰিছে নেকি? মানুহ ছজন ধৰাইছে ন, ছজন ধৰাইছে। এইবিলাক ক'ৰ পৰা আহে বুলি আপোনালোকে সন্দেহ? এইটো আমি ইনভেষ্টিগেশ্যনতে কৈছোঁ, এতিয়ালৈকে সোধ পোছ ভালকৈ কৰিছোঁ। ইমান দিনৰ পৰা কৰি আছে এইটো নাজানিম কি হৈছে পকেটতে। এইটো কি ধৰিছে আপোনালোকে? এইটো এটা অইল হয় যিটো BCPL-ৰ পৰা মানে অইলৰ পৰা মানে ওলায় এইটো বস্তু। আৰু এই বস্তুটো আনি পেলাই এওঁলোকে কৰে কি, কিছুমান বেলেগ তেলৰ লগত মিক্স কৰি পেলাই সেইটো কণ্টেণ্টটো বঢ়াই পেলাই বিক্ৰী কৰে। মানে তেল কটা যিটো কাৰবাৰ ইয়াৰ পাইছিলে, তেল কটা কাৰবাৰ এইটো সেইটোৱে হয়। তেল বেলেগ কেই তেল কাটিছিলে চুৰ কৰি? আমি গমেই নাই চুৰি তেলটো। আপুনি গম পাই যায় এখন টেংকাৰখন বেলেগত টেংকাৰখন দেখি পাইছোঁ, চুৰি তেল কি তেল আমি গম নাপাওঁ। আমাক হাজিৰা কৰি দিব লাগে। কেনেকৈ দিয়ে হাজিৰা? 300 দিয়ে। টেংকি খালী কৰিলে কিমান দিয়ে? 300 দিয়ে। কিমান দিনৰ পৰা কৰিছে এইটো কাম? বেছি যায়, আজি কালি উঠাম আহিছিলোঁ, নহ'লে খেতিত কৰোঁ কাম। কি নাম? কি কি কামত আহিছিল? চোৰাং তেলৰ সৰবৰাহ ইতিমধ্যে চলি আছে আৰু দীৰ্ঘদিন ধৰি চলি আছিল এনেধৰণৰ সৰবৰাহ আৰু এইকেইজন চোৰাং তেলৰ ব্যৱসায়ীয়ে চলাই আহিছিল অবৈধ বেহা। আৰু আৰক্ষীৰ অভিযানত ছজনকৈ তেলৰ চোৰাং ব্যৱসায়ী ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। তেল ভৰ্তি 45টা ড্ৰাম আৰু হাজাৰ হাজাৰ লিটাৰ তেল জব্দ কৰিছে, এখন অবৈধ তেলৰ টেংকাৰো জব্দ কৰিছে আৰক্ষীয়ে।